পুনৰবাৰ আজমল ছুপাৰ ফৰ্টিয়ে গঢ়িলে আন এক অভিলেখ। সদ্যগৃহীত নীট পৰীক্ষাত পুনৰবাৰ উজ্বলি উঠিল আজমল ছুপাৰ ফৰ্টিৰ শিক্ষাৰ্থী। যোৱাকালি ঘোষণা কৰা হয় 2023 বৰ্ষৰ নীট পৰীক্ষাৰ ফলাফল। নীট পৰীক্ষাৰ ফলাফলত একাধিক শিক্ষাৰ্থী উত্তীৰ্ণ হৈ অভিলেখ গঢ়িলে আজমল ছুপাৰ ফৰ্টিৰ পৰা। 690 নম্বৰৰে আজমল ছুপাৰ ফৰ্টিয়ে উত্তৰ পূৰ্বাঞ্চলত গঢ়িলে অভিলেখ। 2023 বৰ্ষৰ নীট পৰীক্ষাৰ ফলাফলত 350ৰো অধিক শিক্ষাৰ্থী উত্তীৰ্ণ হৈ চিকিৎসক হোৱাৰ দিহে আজমল ছুপাৰ ফৰ্টিৰ পৰা। প্ৰত্যেক বছৰৰ দৰে এইবাৰো নীট পৰীক্ষাৰ ফলাফলত সফলতাৰ দ্বাৰা অব্যাহত ৰাখিছে আজমল ছুপাৰ ফৰ্টিয়ে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত গঢ়িলে অভিলেখ। 2023 বৰ্ষৰ নীট পৰীক্ষাৰ ফলাফলত আজমল ছুপাৰ ফৰ্টিৰ পৰা প্ৰায় 350ৰো অধিক শিক্ষাৰ্থী উত্তীৰ্ণ হৈ চিকিৎসক হোৱাৰ দিশে। 690 নম্বৰৰে আজমল ছুপাৰ ফৰ্টিয়ে উত্তৰ পূৰ্বাঞ্চলত গঢ়িলে অভিলেখ। আজমল ছুপাৰ ফৰ্টিৰ এই সফলতাত এতিয়া গৌৰৱান্বিত আৰু উৎফুল্লিত সমগ্ৰ ৰাজ্যবাসী। সকলোৱে কৈছে শৈক্ষিক ক্ষেত্ৰখনত আজমলৰ অৱদান অতুলনীয়। আজমল ছুপাৰ ফৰ্টিৰ সফলতাৰ ধাৰা এনেদৰে অব্যাহত থাকক।